নমস্কাৰ কেপি অসমীয়া চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ আৰু আৰম্ভ কৰিছোঁ আজি নতুন ভিডিঅ'। আজিৰ এই ভিডিঅ'টোত কোকৰাঝাৰলৈ গৈ আছোঁ, তো বলক ভিডিঅ'টো আপোনাৰ সৈতে আৰম্ভ কৰোঁ। কোকৰাঝাৰ অভাৰব্ৰিজ পাম আৰু অভাৰব্ৰিজৰ খুব ধুনীয়া দৃশ্য কোকৰাঝাৰৰ, এইটো মই দেখুৱাই আছোঁ। এই কোকৰাঝাৰখন আচলতে বহুত মানুহ নাজানে, কাৰণ কোকৰাঝাৰখন আমি নামনি অসমৰ শেষৰখন ইখনো ধৰিব পাৰি, কাৰণ মানুহে কয় যে শদিয়াটো ধুবুৰী, ধুবুৰীয়ে নহয় একচুৱেলি কোকৰাঝাৰ, কাৰণ আমাৰ অসমৰ সমাজেতি একদম ব্ৰহ্মপুত্ৰখন আহিছে আৰু উত্তৰ পাৰত আছে কোকৰাঝাৰ আৰু দক্ষিণ পাৰত আছে ধুবুৰী। তো আমি এইখন যিখন কোকৰাঝাৰ এইখন উল্লেখনীয় ঠাই, কাৰণ এইখন হ'ল বিটিআৰৰ মেইন জিলা, এইখনে হেৰিত আৰু ইয়াতে মেইন কাম কাজ বিটিআৰৰ ইয়াৰ পৰাই হয়, কাৰণ ইয়াতে মুখ্য কাৰ্যালয়টো বিটিআৰৰ ইয়াতেই আছে আৰু এইখনেই হ'ল কোকৰাঝাৰৰ মুখ্য চহৰ। আৰু এইখন নামনি অসমৰ এখন উল্লেখনীয় ঠাই কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ ভিতৰত, আৰু বহুত ইয়াত আগৰ বৰবৰণবিলাকৰ শ্বহীদবিলাকৰ স্মৃতি বহুত কিবাকিবি জড়িত হৈ আছে। তো এইবিলাক বহুত উল্লেখনীয় আছে, যদি আপোনালোকে আহে কোকৰাঝাৰ জিলাত চাব পাৰিব এইখন। কোকৰাঝাৰ অভাৰব্ৰিজ পাম আৰু অভাৰব্ৰিজৰ খুব ধুনীয়া দৃশ্য কোকৰাঝাৰৰ, এইটো কোকৰাঝাৰৰ পৰা বিলাসপুৰ ৰাস্তালৈ গৈ আছোঁ আৰু ৰাস্তাত ধুনীয়া ধুনীয়া এইটো পৰিৱেশ আছে, আপোনালোকক দেখুৱাই আছোঁ। খুব ধুনীয়া জেগা আৰু চাই থাকিব, মই দেখুৱাইছোঁ ইয়াৰ ৰাস্তাবিলাক খুব ধুনীয়া। আৰু এইটো ৰাস্তা হ'ল কোকৰাঝাৰৰ পৰা বিলাসীপাৰা ওলাব পাৰি আৰু বিলাসীপাৰাৰ পৰা কোকৰাঝাৰলৈ আহিব পাৰি। তো বলক ভিডিঅ'টো আগুৱাই গৈ থাকোঁ। এইফালে ৰাস্তা চাওক কিমান ধুনীয়া, আগফালে সেয়া দেখিব পাৰিছে, খুব ধুনীয়া ৰাস্তা, এইটো একদম চাফা, মানুহ দুনো নাই বেছি আৰু এইফালে মানুহৰ ঘৰ আছে, ঘৰৰ চাইডে চাইডে সেইবিলাকৰ খুব সুন্দৰ একদম ৰাস্তাটো, একদম মানে ভাল লাগে আৰু। কিবা এটা মানে আগত এটা আছে মন্দিৰ, এয়া চাওক মন্দিৰ আছে আৰু ইফালে আছে পাহাৰ, এইফালে আছে পাহাৰ। অসমৰ সৌন্দৰ্য বেছি বৰ্ণনা কৰিবলগীয়া নহয়, কাৰণ আপোনালোকে জানে অসমখন এনেই ধুনীয়া। তো পাহাৰ, নদী, পাহাৰ চবৰে ভৰপূৰ আমাৰ, লগতে প্ৰাকৃতিক সম্পদ ভৰপূৰ, আমি ভালকৈ ইউজ কৰিব পাৰিলে হ'ল এইবিলাক, আমি নাজানো কাৰণে আমাৰ বহুতবিলাক এনেকৈ পৰি থৈছে, এইবিলাক পৰ্যটন কাৰণে বহুত ভাল ঠাই এইবিলাক। বাগান এইখন বিলাসীপাৰা যোৱাৰ আগত আপোনালোকে এখন খালৰ বাগিচা পাব, একদম মানে জংঘল পুৰা এৰিয়া,
আৰু ইফালে পাম আৰু আপোনালোকক দেখুৱাইছো। বিভিন্ন সম্প্ৰদায়ৰ ইয়াত মানুহ পাব। ইয়াত মই দেখিলোঁ বড়ো ৰাজবংশী লগতে গাৰো সম্প্ৰদায়ৰ। তো ৰাস্তাবিলাক ইমানে ধুনীয়া, তো চাই চাই ভাল লাগে। আৰু ইফালে আপোনালোকে যদি অহা নাই কেতিয়াবা আহি চাব এবাৰ, সঁচাই বহুত ধুনীয়া ৰাস্তাবিলাক, একদম চাফা।